মৰাণৰ নেপালী গাঁৱত আৰক্ষীৰ শূন্যলৈ গুলী চালনা। শূন্যলৈ তিনি যায় গুলী আৰক্ষীৰ। মটৰচাইকেল চোৰক খেদি গৈছিল আৰক্ষীয়ে। আৰক্ষীৰ বেহু ফালি চোৰৰ পলায়ন। বাইক চোৰলৈ আৰক্ষীৰ গুলী। গুলী নালাগিল চোৰৰ গাঁৱত, উদ্ধাৰ নহল বাইক। বিপৰীতে মাছটিকাৰ গুলী চালনাত ৰাখিত মৰাণৰ ফটিকা চোৱা নেপালী গাঁৱৰ ৰাইজ। তাৰপিছত কেলে বোলো আপোনালোকে সেই অকল বোলো সেই গুলীকেইটা ধাৰত হৈ ইয়াত ফুটোৱাবলৈ আহিলে বুলি মুঠতে মই মুঠতে প্ৰথমতে এটা শুনিছোঁ, তাৰপাছত লগৰ লগত আকৌ দুটা ফুটুৱাইছে তাৰমানে। তেওঁলোকে সেই বোলে মোক এজনে কথা পাতি আছে, তেওঁলোকে সেই বোলে ফুটুৱাই মেলি কি বিচাৰ বিচাৰি কৰিছে সেইবোৰ নাজানো খালি। মৰাণৰ পৰা চুৰি হৈছিল AS06 AF9913 নম্বৰৰ এখন বাইক। বাইকখনত লগাই থোৱা GPS আধাৰত শুকুৰবাৰী নিশা ফটিকা চোৱা নেপালী গাঁৱত চলিল আৰক্ষীৰ অভিযান। ৰেলৰ অলি কাষৰ লুংলুঙীয়া বাটেৰে যোৱা বাইকলৈ লক্ষ্য কৰি গুলী চলালে আৰক্ষীয়ে। আৰক্ষীৰ গুলীয়ে আঘাত নকৰিলে চোৰক, কিন্তু ত্ৰাসিত কৰিলে একে বাটেৰে আহি থকা এই যুৱকজনক। আৰক্ষীৰ গুলীৰ পৰা কথমপি হাত সৰা যুৱকে বৰ্ণনা কৰিলে শিহৰণকাৰী ঘটনাৰ। পাৰ কৰি কিনে ঘৰত সোমাব লৈছো, সিহঁতি চিঞৰি দিছে। চিঞৰাৰ লগে লগে মই ভয় খাই গ'লো, ঘপ ঘপ নামি দিছে গাড়ীৰ পৰা। মই স্কুটিখন নিজে নিজে পাক খাই গৈছে, মোৰ স্কুটি পাক খাই কিনে সেইপিনে উঠি কিনে গুচি গ'ল, গুলী ফুটাই দিছে। গুলী ফুটাৰ লগে লগে মইতো অভয় খাই গ'লো যে মোৰ গাত লাগি যাব পাৰে কেনেবাকৈ গুলী চুলি। মই এনে স্পীডত গৈ পাৰ হৈ গুচি গ'লো, তিনিটা গুলী ফুটাই দিছে ঠাউঠো। মই ভয় চোতত গৈ কিনে বেলেগ মানুহৰ ঘৰত সোমাই দিলোঁ। শুকুৰবাৰী নিশা সুৰাৰ দাগিত বাতাল গৈ মৰাণ আৰক্ষীক গুলী চলোৱাৰ অভিযোগ প্ৰত্যক্ষদৰ্শীৰ। আহি কিনে সিহঁতৰ গন্তব্য স্থান সিহঁতি নাজানে, কোনফালে যাব লাগে সেইটো নাজানে, নবোদয় কোনফালে আছে সেই কৰিব লাগে। একদম মাল খাই পুং আৰু কৈছে মোক কৈছে তোক চুট কৰি দিম বোলে, উল্টা পোলা কৰিলে। অচিনাকি পথত সুৰামত্ত আৰক্ষীয়ে তিনিজাই গুলী চলোৱাৰ অভিযোগ স্থানীয় লোকৰ। বিপৰীতে প্ৰত্যক্ষদৰ্শীৰ প্ৰতিটো অভিযোগ খণ্ডন কৰিলে মৰাণ আৰক্ষীয়ে। সুৰাপান কৰি অভিযান চলোৱাৰ কথা অস্বীকাৰ কৰি অচিৰে চুৰি হোৱা বাইকখন উদ্ধাৰ কৰিব বুলি নিশ্চিতি দিলে মৰাণ আৰক্ষীয়ে। আমি তাত মানে আমি এটা এম্বুজ পাতিছিলোঁ আৰু যেতিয়া সেই গাড়ীখন আহিছিলে তেতিয়া তাৰমানে আমি তেওঁক ৰ'বলৈ দিছিলোঁ, কিন্তু তেওঁ নৰবে আৰু তেওঁক ৰখোৱাৰ কাৰণে দুইজাই ব্লেম ফায়াৰ কৰিব লগা আছিলে। চাৰে বাৰটা এটা মান বাজিছিলে, গতিকে এইটো পাব্লিকে ৰাতি যেতিয়া আৱাজটো শুনিছে হয়তো আতংকিত হ'ব পাৰে, এইটো হেৰি নহয়, কিন্তু আৰক্ষী কোনো ধৰণৰ তেনেকুৱা যিটো অভিযোগ সেইটো মিছা। গোৱালপাৰা আৰু নাহৰকটীয়াৰ লগতে শুকুৰবাৰী নিশা মৰাণত আৰক্ষীয়ে গুলী চালনা কৰা ঘটনাক লৈ উদ্বিগ্ন ৰাজ্যবাসী। মৰাণৰ পৰা ঋষেশ বৰুৱাৰ ৰিপৰ্ট, নিউজ চেনেল অসম নাথিৰ। বৃহৎ সফলতা অৰ্জন কৰিলে গেৰুৱা বাহিনীয়ে। ৰাজ্যসভাত চেঞ্চুৰী অতিক্ৰম বিজেপিৰ। ইয়াৰ বিপৰীতে উত্তৰ পূৰ্বাঞ্চলত শূন্য হ'ল কংগ্ৰেছৰ ৰাজ্যসভাৰ প্ৰতিনিধি, যাক লৈ মুখ্যমন্ত্ৰীয়ে ক'লে বিজেপি মিত্ৰজোঁটে এই নিৰ্বাচনত চুলে বহুকেইটা মাইলষ্টোন। ৰাজ্যসভাত চেঞ্চুৰী অতিক্ৰম বিজেপিৰ। উত্তৰ পূৰ্বাঞ্চলত শূন্য হ'ল কংগ্ৰেছ। নাগালেণ্ডৰ পৰা প্ৰথমবাৰ ৰাজ্যসভালৈ মহিলা প্ৰতিনিধি। ৰাজ্যসভালৈ UPPLৰো প্ৰথমজন প্ৰতিনিধি। 1988 চনৰ কথা, কংগ্ৰেছে 100ৰ ওপৰত লাভ কৰিছিল ৰাজ্যসভাত। এইবাৰ বিজেপি বৃহস্পতিবাৰে নিশা অসম, ত্ৰিপুৰা, নাগালেণ্ডৰ ৰাজ্যসভা নিৰ্বাচনৰ পিছত বিজেপিৰ হাতত ৰাজ্যসভাৰ সংখ্যা হ'লগৈ 100। গেৰুৱা দল বিজেপিৰ মিত্ৰ দল UPPLেও প্ৰথমবাৰৰ বাবে ৰংগৌৰা নাৰ্জাৰীৰ জয়েৰে লাভ কৰিলে ৰাজ্যসভাৰ 100 আসন। ৰাজ্যসভাৰ এই নিৰ্বাচনেৰে বহুকেইটা মাইলষ্টোন স্পৰ্শ কৰা বুলি দাবী মুখ্যমন্ত্ৰী। ৰাজ্যসভাত এইবাৰৰ নিৰ্বাচনত যিটো চলি গ'ল তাত কেইবাটাও মাইলৰ খুঁটা বিজেপিয়ে স্পৰ্শ কৰিলে, আমাৰ সদস্য সংখ্যা 100জনতকৈ ওপৰত বৃদ্ধি পালে। আগষ্ট মাহত অনুষ্ঠিত হ'ব উপৰাষ্ট্ৰপতি নিৰ্বাচন। বিজেপিয়ে চেঞ্চুৰী আসন লাভ কৰাৰ লগে লগে বিৰোধী দলসমূহৰ উপৰাষ্ট্ৰপতি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো এক প্ৰকাৰৰ অলিক কল্পনাত পৰিণত হ'ল। বিজেপিৰ এই সফলতাৰ বিপৰীতে বৃহস্পতিবাৰে শূন্য হ'ল উত্তৰ পূৰ্বাঞ্চলৰ পৰা ৰাজ্যসভাত কংগ্ৰেছৰ। ৰাজ্যসভা মে কংগ্ৰেছ কা অভি এক ভি সদস্যতা নেহি ৰহেগা অৰ নৰ্থ ইষ্ট মে কংগ্ৰেছ কা এক ভি চৰকাৰ ভি নেহি হে। এক সময় উত্তৰ পূব কংগ্ৰেছ কা গড় মানা যাতা থা, আজ এক প্ৰকাৰ উত্তৰ পূব মে কংগ্ৰেছ মুগ্ধ হৈ চুকা হে। উল্লেখযোগ্য যে অসমৰ দুখন আসনত আৰু ত্ৰিপুৰাৰ এখন আসনত বৃহস্পতিবাৰে অনুষ্ঠিত হৈছিল নিৰ্বাচন। ইয়াৰ বিপৰীতে নাগালেণ্ডত এছ ফাংনন কন্যাক বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হ'ল ৰাজ্যসভালৈ।
UPPL আর নাগালেন্ডর রাজ্যসভার প্রতিনিধি লাভকু মাইলস্টোন আখ্যা মুখ্যমন্ত্রী ডক্টর হিমন্ত শর্মা। উত্তর পূর্বর বিশেষ নাগালেন্ডর বিজেপির প্রথম সংসদ নির্বাচিত হল আর সেই সংসদগুলো মহিলা, গতি এই নির্বাচনত আমি কেবাটাও মাইলর খুঁটা, UPPLর বাবেও একটা মাইলর খুঁটা যে রাজনৈতিক দল হিসাবে স্বীকৃতি পার পিছত সংসদত এইবার তেওঁলোকর প্রথম প্রতিনিধি দল আপসপা প্রত্যাহারের এদিন পাছতে গুলিবিদ্ধ হল দুই যুবক। ঘটনাক উত্তপ্ত হয়ে পড়েছে এটা অরুণাচলের টিরা। ভুল স্বীকার করলে সেনায় গুলিবিদ্ধ যুবকর চিকিৎসা ব্যয় বহনের ঘোষণা করলে আর্থিক অনুদানও। আপসপা আংশিক প্রত্যাহারের ঘোষণার এদিন হয়েছে মাত্র। অরুণাচলত নিরীহ যুবকক সেনার গুলি চালনা, উত্তপ্ত অরুণাচলের তিরাপ সীমান্ত। শুকুরবারে মাছলৈ গৈছিল তিরাপর কাছা গাঁওয়ার চারিজন যুবক। মাছলৈ যাওয়ার বাটতে গরুজি উঠিল ভারতীয় সেনার বন্দুক। ধারাসার গুলিবর্ষণের পিছত দুজন যুবক পলাই সারিল যদিও গুলিবিদ্ধ হল নকপো ওয়াংপান আর রাম ওয়াং বাংসা নামর দুজন যুবক। বাতরি বিয়পি পড়ার পাছতে গাঁওয়ার রাইজে ঘেরি ধরলে সেনার বৃহৎ দলটুক। গুলি চালনার রাইজে জবাবদিহি করলে সেনাবাহিনীক। অগত্যা নিজের ভুল স্বীকার করবলে বাধ্য হল অভিযানটুক নেতৃত্ব দিয়া সেনা বিষয়াই। अगर आप लोगों को रिटर्न स्टेटमेंट चाहिए कि हमारा गलती से हुआ है करके, वो भी हम कर देगा। पुलिस आ रहे FIR में लॉन्च करने आप लोगों, उसमें भी मैं साइन कर लूंगा। SN ऑफिसर फुल रिस्पांसिबिलिटी दे दूं क्योंकि ये मेरा कमांड के अंदर इंसिडेंट हुआ है। ভুল স্বীকার করি গুলিবিদ্ধ যুবক দুজনক চিকিৎসার সমস্ত ব্যয় বহন করার লগতে আর্থিক অনুদান দিয়ার কথাও ঘোষণা করিলে সেনা বিষয়াগৰাকীয়ে। নাগালেন্ডর মন জেলার অতিং বস্তির 14 জন যুবকক গুলিয়ায় হত্যা করার পিছত অরুণাচলের তিরাপ কাণ্ডই জোকাৰিছে সমগ্র উত্তর পূর্বাঞ্চল। সম্প্রতি ডিব্রুগড়ের অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হয়ে আছে গুলিবিদ্ধ যুবক দুজন। প্রাণর সংশয় না থাকিলেও চিরদিনলে যুবক দুজন ঘুনিয়া হওয়ার আশঙ্কা করেছে স্থানীয় লোকে। पैसा से फैमिली को पैसे कंपेंसेशन देने का, इंडिविजुअल का जो ट्रीटमेंट, हॉस्पिटल का जो ट्रीटमेंट देने का, वो सारे का सारे हम मी एस एन ऑफिसर में रिस्पांसिबिलिटी लेता हूं कि हम पीर करेगा। आंखिक भावे अपस्पा प्रत्याहार और एडिन और पिसोते खेनार गुली चालनात खुबी तो अरुणाचल और तिरप जिलार प्रतिजन लोग। सिक्स असम राइफल का RMO साहब से बात किया, जो क्या बोलते हैं उसको इंजरी जो है लाइफ थ्रेटनिंग नहीं है, ठीक हो जाएगा और बड़े वाले हॉस्पिटल में लेके जाएगा जो कि ठीक हो जाएगा। ठीक है ना सभी, है ना? आगे का जो ओके, आगे का जो रिस्पांसिबिलिटी है अगेन मैं ही ले रहा हूं एज एन ऑफिसर। ডিগবৈর পৰা ৰীণা কাকতি গগৈ আৰু নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দেওবাৰৰ পৰা আৰম্ভ হ'ব ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ৰমজান মাহ। ইছলাম ধৰ্মৰ বিশ্বাস অনুসৰি ত্যাগ আৰু আত্মসংযমৰ মাহ হ'ল ৰমজান। ৰমজানৰ উৰেটো মাহ ব্ৰত পালন কৰি আত্মশুদ্ধিৰ লগতে বিশ্ব শান্তিৰ কামনা কৰিব ইছলাম ধৰ্মাৱলম্বীসকলে। পুনৰ পালেহি পবিত্ৰ ৰমজান। ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ৰোজাৰ মাহ ৰমজান আৰম্ভ হ'ব দেওবাৰৰ পৰা। অৱশ্যে ৰমজান মাহ পালনৰ বাবে অপেক্ষা কৰিব লাগিব জুন ওলোৱালৈ। আজি এই কোভিড মহামারীর ভয়াবহতা দূর হয়ে গেছে, যার ফলত আমি গোটেই মানুষে মিলাপ্রীতিভাবে মাহে রমজানের রোজা বা তারাবি ইফতারি আর সন্মুখত আহা যে ঈদ উল ফিতর আছে, এই ঈদ উল ফিতর আমি উদযাপন করিম বলে আশা করছো। রমজান পালনের বাবে ব্যাপক প্রস্তুতি গোয়ালপাড়া জেলার ইসলাম ধর্মাবলম্বী লোকসকলের। ইসলাম ধর্মর বিশ্বাস অনুসরি ত্যাগ আত্মসংযম আর আত্মশুদ্ধির মাহ হল এই রমজান। দেওবারে সন্ধিয়া পশ্চিম আকাশত 9 জুন দেখার পাছতে অনুষ্ঠিত হব তারাবিহ নামাজ, আরম্ভ হব কঠোর ব্রত রোজা রখা পর্ব। পুয়তি নিশা সেহেরি অর্থাৎ রোজা রখার আহার গ্রহণ করব। দিনটো পানি এটুপি নোখোৱাকৈ কই অনাহারে থাকি সূর্য অস্ত যাওয়ার পিছত ইফতার গ্রহণ করে ভঙ্গ করব রোজা। বড় ভাল লাগিছে, আমার মন উৎসাহিত হয়েছে, আমি আনন্দিত হয়েছো যেটা আমি একেলগে সমবেত হয়ে আমি
তারাবি ইফতার রমজান আমি আদায় করব পারিম এটা সুস্থির পরিবেশ অসমত ঘুরি আছে তার কারণে আমি গোটে মানে সরকারক আমি ধন্যবাদ জানাম যাতে এই পরিবেশটা ঘুরে লো ইহার কারণে রমজান মাহ শেষ হওয়ার পিছদিনে অনুষ্ঠিত হব ঈদ উল ফিতর বিগত দুটা বর্ষ কোভিড পরিস্থিতির মাজত এবার ঈদ উল ফিতর উলহ মালহরে পালন করার প্রস্তুতি ইসলাম ধর্মাবলম্বী লোকসকলের মাজত গোয়ালপাড়ার রিঙ্কু দাস নিউজ এটেন অসম নর্থ ইস্ট রাজহুয়া স্থানত যুবতীর অশ্লীল ফটো প্রেম প্রত্যাখ্যানের বাবে লম্পতর প্রতিশোধ দক্ষিণ কামরূপর হুন্তলি কালাতলি পথারত সংঘটিত হয়েছে এই জঘন্য ঘটনা আরক্ষীর জালত পড়েছে অভিযুক্ত সেকান আলী ছোৱালী দেখিলেই প্ৰেমৰ প্ৰস্তাৱ আগবঢ়ায় ঈদ ৰমিয়ে প্ৰত্যাখ্যান হলেই হৈ পৰে পাগল এই ৰমিয়ে এখন দেৱালত লগালে প্ৰেমিকাৰ পোষ্টাৰ আৰু তাৰ পিছতেই লাগিল হাহাকাৰ লগে লগে আৰক্ষীয়েও বিচাৰি আনি লকআপত দিলেহি আতিথ্য ছোৱালী এজনীয়ে ভিডিঅ' ভাইৰেল কৰা পোষ্টাৰিং কৰা বুলি এখন এজাহাৰ দাখিল কৰে সেই মানে কেছটো ৰেজিষ্টাৰ হয় ৰেজিষ্টাৰ হৈ আমি তদন্ত কৰি আছিলোঁ আৰু গোপন অদ্ৰপম খেদি বদলাৰ চকত তাক গ্ৰেপ্তাৰ কৰি থানাৰ হেফাজতত আনো চুৰি কাণ্ডৰ আৰক্ষীয়ে এতিয়ালৈকে কোনো ক্লু লাভ কৰা নাই মাজুলীৰ পৰা চুৰি হৈছিল খহনীয়া প্ৰতিৰোধৰ বাবে অনা প্ৰায় 600 জিঅ' বেগ জলসম্পদ বিভাগৰ কাৰ্যালয়ৰ চৌহদৰ পৰা চুৰি হৈছিল জিঅ' বেগসমূহ গৈ আছে হেনটোৰ দৰে গৈ ফেঁচাটোৰ দৰে ঘূৰি আহে বাৰ দিন ধৰি খাওন হোৱা নাই মাজুলী আৰক্ষীয়ে কিন্তু বিচৰা বস্তুৰ সন্ধান পোৱা নাই চুৰি বস্তু বিচাৰি মাজুলী আৰক্ষী হাইৰাণ হৈ পৰিছে যোৱা 21 মাৰ্চত মাজুলীৰ জলসম্পদ বিভাগৰ কাৰ্যালয়ৰ চৌহদৰ পৰা চুৰি হৈছিল 600টা জিঅ' বেগ কাৰ্যালয় চৌহদত কৰ্মচাৰী থকাৰ পিছতো কেনেকৈ নোহোৱা হ'ল 6 লাখ টকাৰ জিঅ' বেগ তাকে লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে তাৰে পৰা 700ৰ পৰা 600 বেগ কোনোবা দুৰ্বৃত্তই নিলে নেকি চুৰি হৈছে আমি লগে লগে এফ আই আৰ দিলোঁ হেৰিত তেওঁলোকে এতিয়া তদন্ত কৰি আছে আমি বিচাৰোঁ দোষী শাস্তি হওক সোনকালে কৰায়ত্ত হওক দোষী আৰু বেগ আমাৰ যিখিনি বেগ মেটেৰিয়েলখিনি উদ্ধাৰ হওক অফিচৰ কেম্পাছৰ ভিতৰত আছিল মাজুলীত খহনীয়া ৰোধৰ বাবে অনা হৈছিল এই জিঅ' বেগসমূহ কিন্তু কামত লগোৱাৰ পূৰ্বেই চোৰৰ হাত লাগিল এই জিঅ' বেগসমূহত এই জলসম্পদ বিভাগৰ কাৰ্যালয়ৰ সমীপতে আছে চি আৰ পি এফৰ কেম্প কিন্তু তাৰ পিছতো কেনেকৈ চুৰে জিঅ' বেগ লৈ গ'ল সেই কথা ভাবি পাৰ পোৱা নাই স্থানীয় ৰাইজে তাত গৈ আমি চালোঁ 600 জিঅ' বেগ হেৰাইছে বুলি আমাক অভিযান দাদাগুৰিয়ে আমি নিজে আমাক ব্যক্ত কৰিছে জিলা উপায়ুক্ত মহোদয়ৰ যোগেদি আমি জলসম্পদ মন্ত্ৰীগৰাকীলৈ এখন স্মাৰকপত্ৰ দিলোঁ আজিলৈকে একো নহ'ল আমি এটা কথা দেখিলোঁ যে জলসম্পদ মন্ত্ৰী ডাঙৰীয়াই যলৈকে যায় তাতে বিষয়া কৰ্মচাৰী অভিযন্তাক মানে ধমক দি তেওঁ চমক সৃষ্টি কৰে মাজুলীৰ বিষয়টোত কিন্তু আজি জলসম্পদ মন্ত্ৰীগৰাকী পীযুষ হাজৰিকা ডাঙৰীয়া নিমাত গতিকে ইয়াত কিবা ৰাজনৈতিক ৰহস্য আছে নেকি চুৰি হোৱা জিঅ' বেগ বিচাৰি মাজুলী আৰক্ষী সদায় যায় কিন্তু বিমুখ হৈ ঘূৰি আহে না চোৰৰ সন্ধান পাইছে না উদ্ধাৰ কৰিব পাৰিছে জিঅ' বেগ সমগ্ৰ ঘটনাত জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীৰ ভূমিকাকো সন্দেহৰ চকুৰে চাইছে একাংশ ৰাইজে মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ৰাজ্য চৰকাৰৰ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় স্বাস্থ্য বিভাগৰ এম পি ডাব্লিউ কৰ্মচাৰীৰ বাবে ভাল খবৰ মাল্টিপাৰ্পাছ ৱৰ্কাৰ্ছৰ বাবে প্ৰস্তুত হ'ব ছাৰ্ভিচ ৰুল চাহ বাগিচা অঞ্চলত হাইস্কুলৰ শিক্ষা দিবলৈ এতিয়া ৰাজ্য চৰকাৰ সাজু হৈছে বহাগ বিহুৰ পিছৰ পৰাই পাঠদান আৰম্ভ হ'ব দুমাহৰ ভিতৰত 755গৰাকী শিক্ষকে নিযুক্তি পাব চাহ বাগিচাত স্থাপিত হাইস্কুলসমূহত এছ টি এছ চি আৰু অ' বি চি প্ৰমাণ পত্ৰ সংগ্ৰহৰ সমস্যা দূৰ কৰিবলৈ কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে পিতৃ মাতৃৰ প্ৰমাণ পত্ৰ থাকিলে সন্তানে আপোনা আপুনি লাভ কৰিব প্ৰমাণ পত্ৰ শৰণীয়া জনগোষ্ঠীৰ লোকে এতিয়াৰে পৰা শৰণীয়া কছাৰী আৰু শৰণীয়া সোণোৱাল ৰূপে লাভ কৰিব প্ৰমাণ পত্ৰ গ্ৰাম্য পথৰ উন্নতিৰ বাবে নাবাৰ্ডৰ পৰা ঋণ লোৱাৰ কথা ঘোষণা মন্ত্ৰী কেশৱ মহন্তৰ নাবাৰ্ডৰ পৰা 170 কোটি 15 লাখ টকাৰ ঋণ লৈছে অসম চৰকাৰে নাবাৰ্ডৰ ঋণেৰে 15খন আঁচনি ৰূপায়ণৰ লক্ষ্য ৰাজ্য চৰকাৰৰ গাঁও অঞ্চলত কেইবাখনো দলং নিৰ্মাণৰো সিদ্ধান্ত ৰাজ্য চৰকাৰৰ ৰাজ্যিক কেবিনেটত আজি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে লগতে এ পি এছ চি আইন নীতি সলনি হোৱাৰ ওপৰতো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যিকোনো লোকে হ'ব নোৱাৰিব এ পি এছ চিৰ সদস্য অথবা অধ্যক্ষ এনেধৰণৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বাগিচাসমূহত হাইস্কুলৰ শিক্ষাৰো এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে
বাগিচাবিলাকত প্ৰথমবাৰৰ কাৰণে য'ত বাগিচাত কেৱল প্ৰাথমিক শিক্ষাহে আছিল হাইস্কুল আমি নিৰ্মাণ কৰাৰ যোৱা বছৰ আমি সিদ্ধান্ত লৈছিলোঁ এই মৰ্মে 117খন হাইস্কুল তাত নিৰ্মাণ হৈছে তাৰে 97খন স্কুল আমাৰ সম্পূৰ্ণ হৈছে 97খন স্কুলত অহা বিহুৰ পিছৰ পৰা বহাগ বিহুৰ পিছৰ পৰা আমি পাঠ্যক্ৰম আৰম্ভ কৰিবলৈ আজি সিদ্ধান্ত লৈছোঁ 705জন শিক্ষকক তাত ডেপ্লয়ড কৰা হৈছে মানে অস্থায়ীভাৱে নিয়োগ কৰা হৈছে চাৰ্টিফিকেট ল'বলৈ যাওঁতে তেওঁলোকৰ যদি মাক দেউতাকৰ নামত কাষ্ট চাৰ্টিফিকেট আছে তেওঁক কোনো আমি এনকোৱাৰি নকৰাকৈ তেওঁক আমি চাৰ্টিফিকেটখন দি দিম আৰু যদি তেনেকুৱা নাই তেতিয়াহ'লে আমি 45 দিনৰ ভিতৰত এইখিনি এনকোৱাৰি কৰি তেওঁ ইয়াৰ সৈতে বাতৰি পাবি দিয়া লৈছোঁ নমস্কাৰ আটাইতকৈ সবল আৰু সতেজ।